নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটি কইনা বিয়াৰ নাম পুনৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। সেইটো হোমৰগুৰিত কইনাজনী অহাৰ পিছতো গাব পাৰে, নতুবা ভিতৰত বহি থাকোঁতেও কইনা কাষত বহি গাব পাৰে। এটি সুন্দৰ নাম। মৰমিয়াই দে ঐ পৰে নে মনত ঘৰতে আছিলা মনৰ আনন্দ এতিয়াই দে ঐ সকলো এৰি হবানো তুমি ঘৰৰ নবুৱাৰী স্বামীৰে কাৰণে শিৰত ফুট ল'বা ধৰ্ম বাবে উড়ানি লবা মুড়ারু রানি হকি আই দিব জীবনর গধুর ভার লব আগলি কলাপাত লড়ে কি সড়ে আই দের কাহতে দেউতাক বহে সম্প্রদান করিছে কুহাবন সিঙি গোত্র সিঙি সে মন্ত্র মাতি হাতু খিলা পানত হকতে শব্দ কৰি দামান কৰাইছে আজি বিবাহৰ পাতনি সৃষ্টি কাৰণ ভালকৈ গঢ়িবা দাম্পত জীবন ধৰ্মৰ সানে কি প্ৰতিভানীতি জীবনক যাবলৈ আনি জিয়ৰি জীৱনটো এৰি থৈ যাবা বোৱাৰী জীৱন আদৰি ল'বা আই দে জ্বলিছে হীৰা কোনেনো পিন্ধালে বিবাহৰ দিনা আঙুঠিৰ জোখৰত মৰমৰ চিন দুটি সুৰ বাজিব মিলনৰ দিন।
বসন্তৰ জাননী কুলি দিয়ে কাষতে বহি লৈ ভণ্টিয়ে কান্দে চাচোন বাইদেউ তই এবাৰো ভাবি আমাক নো এৰি থৈ কেনেকৈ যাবি পাহাৰৰ নিজৰা ধীৰে ৰামচন্দ্ৰই কয় বিবাহৰ পিছতে পুৰুষৰ মান নাৰীয়ে চলাই লৈ সজাই ঘৰখন ধন্যবাদ ছোৱালী বিয়াৰ নাম গালে অলপ বেয়া লাগে তথাপি ভালো লাগে গালোঁ আপোনালোকলৈ এৰিলোঁ কেনেকুৱা লাগিছে ক'ব লাইক কমেণ্ট কৰিব ভাল বেয়া জনাব যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰি মোক অনুপ্ৰাণিত কৰিব মই ভিডিঅ'টো বনাই থকাৰ লগতে মোৰ কিন্তু এজন যুধিষ্ঠিৰ পিছত বহি আছে কি মানে হুলস্থুল কৰে এইটো ই হুলস্থুল কৰে মই লগত থাকিব লাগে সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো কৰাৰ সময়খিনি তাক কাষতে বহুৱাই থওঁ কাষতে বহুৱাই থলোঁ পুনৰবাৰ সকলোটিকে মই ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত